রাষ্ট্রীয় পর্যায়ের সৌন্দর্য প্রতিযোগিতাত উজ্জ্বলিল কলিয়াবরৰ জীয়রী। নিজ গৃহত উপস্থিত হয়ে স্বর্গীয় পিতৃক স্মরণ করলে মিসেস ইন্ডিয়া গ্যালেক্সিয়ে। মাতৃয়ে লিপস্টিক ঘঁহিবলৈ নিদিয়া ছোৱালীজনী আজি হল মিসেস ইন্ডিয়া গ্যালেক্সি। অসমৰ লগতে কলিয়াবৰলৈ গৌৰৱ কঢ়িয়াই অনা এইগৰাকী কলিয়াবৰৰ জীয়ৰী ৰিণিমা বৰা আগৰৱাল। মই সবকে লগ পাম, অকলে অকলে সকলোবোৰ লগতে কথা পাতিম। প্ৰথমতে মাক অকণমান ইম্পৰ্টেঞ্চটো দি লওঁ, হ'বনে? মিসেস ইণ্ডিয়া গেলেক্সি 2024 খিতাপ অৰ্জন কৰা ৰিণিমাই সৰুভগীয়াৰ নিজ বাসভৱনত উপস্থিত হোৱাৰ লগে লগে স্থানীয় ৰাইজে উষ্ম আদৰণি জনালে। ৰিণিমাৰ সফলতাত উৎফুল্লিত কলিয়াবৰবাসী। ৰিণিমা বৰাই বিগত 20টা বছৰ ধৰি বেংগালুৰুত ফেশ্বন ডিজাইনিং কৰি সফলতা বুটলিছে। বেংগালুৰুতে প্ৰতিষ্ঠিত হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় ফেশ্বন ডিজাইনাৰ হিচাপে কাম কৰিছে অসমৰ জীয়ৰী ৰিণিমাই। মায়ে লিপষ্টিক নিদিয়ে, আইতাৰ ডাইজেষ্টিভ পিল এটা আছিলে, সেই ডাইজেষ্টিভ পিলটো ৰঙা, তাত থুই লগাই লগাই সেইটোৰে লিপষ্টিক খান্দিছিলোঁ মই। লিপষ্টিক খান্দি চাদৰ মেখেলা পিন্ধি খুব ভাল পাওঁ। মা অফিচতে গুচি যায়, চাদৰ মেখেলা পিন্ধি পেলাই মুকুট বনাই পেলাই, কেলৈ নাজানো, সৰুৰ পৰাই এইবিলাক খুব ভাল পাইছিলোঁ। ফেশ্বন ভাল পাইছিলোঁ, কথা পাতি ভাল পাইছিলোঁ, ইংলিছত কথা পাতি খুব ভাল পাইছিলোঁ, বা অসমীয়া, মায়ে খুব ধুনীয়া কথা পাতে, মোৰ মায়ে বৰ ভাল লিখে, মোৰ মায়ে বৰ ভাল কয়, সেইটোকে চাই চাই ইনস্পায়াৰ হৈছিলোঁ। কিন্তু কোনেনো ভাবিছিলে সেই 3.5 বছৰীয়া সপোনটো আজি জাষ্ট 36 ইয়াৰ্ছত মই পূৰা কৰিব পাৰিম? কিন্তু সেইটো এটা এটা সপোন দেখিব লাগে মানুহে, কাৰণ সপোন দেখিলেহে আপুনি পূৰা কৰিব পাৰিব, যদি নেদেখে আপুনি কেনেকৈ পূৰা কৰিব? চ' আই এম প্ৰাউড যে মই দেখিলোঁ, আৰু মই বিচাৰোঁ যে প্ৰত্যেকজনী ছোৱালীয়ে দেখক, যাতে তুমি কেঁচা ঘৰত জন্ম হৈছা বা ডাঙৰ ঘৰত, মইতো কেঁচা ঘৰত জন্ম হোৱা ছোৱালী, মই পাৰিলোঁ সপোন দেখিব, তুমিও পাৰিবা, সেইটো কথা কোনেও নাপাহৰিবা। সেইটো মোৰ মেইন মেছেজ সকলোকে। চেলিব্ৰেশ্যন মোৰ এইটো, আৰু এনেকৈ অন্তৰৰ পৰা কোনো এনেকৈ নিদিয়ে, বুজিছে দাদা? ডাঙৰ চহৰ যিমান, অন্তৰ ঠেক সিমান, যিমান সৰু জেগা সিমান মানুহৰ মন বহল। সেইকাৰণে মই প্ৰথম চেলিব্ৰেশ্যনটো নিজৰ ঘৰলৈ ঘূৰি আহিছোঁ, কাৰণ কষ্ট বহুত দি থৈছোঁ মা দেউতাক। গতিকে এতিয়া মই ভাবিছোঁ যাতে মই গৌৰৱ দিব আনিব পাৰিছোঁ জখলা বন্ধালৈ, কলিয়াবৰলৈ, আৰু বিশেষকৈ বৰভকুটি আৰু সৰুভগীয়ালৈ। মই এই দুখন গাঁও মোৰ বহুত নিজৰ, ইয়াত ডাঙৰ হৈছোঁ সৰুভগীয়াত, বৰভকুটি বা মোৰ মা দেউতা, গতিকে বহুতেই ভাল লাগিছে। ভাবিবই নোৱাৰোঁ যে ইমানখিনি কৰিছে মানুহে মোৰ কাৰণে। গতিকে মানে এতিয়াও সেইটোকে ভাবি আছোঁ, কেলৈ কৰিছে মোৰ কাৰণে? মইতো ইমান একো ডাঙৰ একো কৰিবই পৰা নাই, দিয়কচোন। কিন্তু থেংক ইউ, আপোনালোক সব আহিছে, বহুত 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 ধন্যবাদ দাদা। কলিয়াবৰৰ বিভিন্ন প্ৰান্তৰ পৰা বহুলোকে মৰমৰ লগতে সম্বৰ্ধনা জ্ঞাপন কৰে মিছেছ ইণ্ডিয়া গেলেক্সি খিতাপ অৰ্জন কৰা ৰিণিমা বৰা আগৰৱালক। সুখটো কিমান পাইছোঁ আপোনালোকে বুজি পাইছে, কাৰণ গাঁৱৰ পৰা গৈ তাই সমস্ত আপোনালোকক কৈছে যে ক'ৰ পৰা গৈ কি পালেগৈ। গতিকে তাইৰ মাতৃ হিচাপে মই সঁচাকৈ গৌৰৱ। আৰু গৌৰৱ আৰু এটা কথা, যদিও ছোৱালী বিয়া দিলোঁ, তাই এতিয়া বিবাহিত, কিন্তু মোৰ জোঁৱাই ক'ত গ'ল? জোঁৱাই যিটো ছাপৰ্ট মানে, আৰু জোঁৱাই পিতৃ মাতৃৰ যিটো ছাপৰ্ট, হয়তো আফটাৰ মেৰেজ সেইটো ছাপৰ্ট নোপোৱাহেঁতেন তাই কেতিয়াও ইমানখিনি কৰিব নোৱাৰে। গতিকে মই এই ক্ষেত্ৰত মোৰ জোঁৱাইকো মই আন্তৰিক ধন্যবাদ জনাইছোঁ। মোৰ ছোৱালীজনী ইমান আগুৱাই নিছে মানে মই বহুত সুখী মানে। তেওঁৰ লক্ষ্য ইমানেই নহয়, 2025 চনত ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ গৈ আছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাৰ বাবে, য'ত 70খন দেশৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব। সেয়ে অসমবাসীৰ আশীৰ্বাদ বিচাৰিছে। ভৱিষ্যত পৰিকল্পনা মোৰ অলৰেডি 17 বছৰ কৰ্পৰেটত হৈ গ'ল। এতিয়া বৰ্তমান মই এইটো এটা বিজনেছ চলাই আছোঁ, যিটো মোৰ কাপোৰৰ ব্ৰেণ্ড আছে, মোৰ ব্ৰেণ্ডটোৰ থ্ৰুৱেদি যাতে মই বিউটি ষ্টেণ্ডাৰ্ড যিটো বুলি কয় মই চেলেঞ্জ কৰিবলৈ বিচাৰিছোঁ। কাৰণ আগৰ দিনত বিউটি বুলি ক'লে এজনী ক্ষীণ ছোৱালী, ওখ ছোৱালীকে ধুনীয়া বুলি কোৱা যায়। আজিৰ দুনিয়াত বিউটি সেইটো নহয় ন, আজিৰ দুনিয়াত বিউটি আপোনাৰ বাহিৰৰ এক্সটেৰিয়েৰেদি মেটাৰ নকৰে, আপোনাৰ অন্তৰটো কিমান চাফা, আপুনি বেলেগৰ কাৰণে কিমান দিব পাৰিছে, সেই বস্তুটো মই যাতে স্প্ৰেড কৰিব পাৰোঁ। কিন্তু মোৰ বিশেষকৈ এটাই যে মই এজন গাঁৱৰ ছোৱালী, আৰু গাঁৱত যে এডুকেশ্যনৰ যিটো কমি, সেই কমিটো মই পূৰা কৰিব বিচাৰিছোঁ। বিশেষকৈ ইংলিছ, ইংলিছে মোৰ কাৰণে বহুত দৰজা খুলিলে, আৰু মই এতিয়া বিচাৰিছোঁ যে অসমৰ এডুকেশ্যন মিনিষ্টাৰৰ লগত মই লগ কৰোঁ, লগ কৰি পেলাই ভোকেশ্যনেল ট্ৰেইনিং যিটো মই প্লেন কৰিছোঁ মোৰ কাৰণে বহুত গৌৰৱৰ কথা। আৰু যেতিয়া তাই ইণ্টাৰনেশ্যনেল যাব, সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ। যদি ইণ্টাৰনেশ্যনেলত তাই যদি ভাৰতবৰ্ষৰ কাৰণে ভাৰতক ৰিপ্ৰেজেণ্ট কৰি যদি এটা ক্ৰাউন ঘূৰাই আনিব পাৰে ভাৰতলৈ, সেইটো আমাৰ কাৰণে অধিক গৌৰৱান্বিত কথা হ'ব। গতিকে সকলোৰে আশীৰ্বাদ আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমাৰ যাতে শিৰত আশীৰ্বাদ লৈ পেলাই তাই যাব পাৰে। যাতে
কলিয়াবৰৰ পৰা দীপ বৰাৰ ৰিপৰ্ট টাইম 8।